জনজাতিকৰণৰ বিষয়টো ৰাজ্যসভাত আছে, ইয়াত চৰকাৰে কৰিবলগীয়া একো নাই, এইটো ৰাজ্যসভাত আমাৰ ছয়টা জনগোষ্ঠীৰ জনজাতিকৰণ কেবিনেটত পাছ হৈ আমি ৰাজ্যসভালৈকে তাক চৰকাৰে উপস্থাপন কৰিছে। ইয়াৰ পিছত বিষয়টো সংসদৰ, সংসদত এইটোৱে সংসদত আলোচনাত যোৱাৰ আগতে এইটো বিচাৰিছিলে যে পুৰণা জনজাতি আৰু নতুনকৈ হ'ব খোজা জনজাতি লোকসকলৰ মাজত এটা শান্তিপূৰ্ণ সমাধান হ'ব লাগে, সেই প্ৰক্ৰিয়াটো অসমত বৰ্তমান চলি আছে।